গোলকগঞ্জৰ হালাকুৰাত নিচাজাতীয় দ্ৰব্যসহ দুজনক আটক কৰা হৈছে। হালাকুৰা আৰক্ষীয়ে জব্দ কৰে 114টা কপ চিৰাপৰ বটল। ধৃত সৰবৰাহকাৰী দুটা গৌৰীপুৰৰ পিণ্টু ৰহমান আৰু জাহিৰ আলী। পশ্চিমবংগৰ পৰা গৌৰীপুৰ অভিমুখী পথত আটক কৰা হয় দুয়োকে। পুনৰ উল্লেখ কৰিছো, গোলকগঞ্জৰ হালাকুৰাত নিচাজাতীয় দ্ৰব্যসহ দুজনক আটক কৰা হয়। হালাকুৰা আৰক্ষীয়ে জব্দ কৰে 114টা কপ চিৰাপৰ বটল। ধৃত সৰবৰাহকাৰী দুটা হৈছে গৌৰীপুৰৰ পিণ্টু ৰহমান আৰু জাহিৰ আলী। পশ্চিমবংগৰ পৰা গৌৰীপুৰ অভিমুখী পথত আটক কৰা হয় দুয়োকে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।